কাছৰটো দেখিবলৈ পোৱা গৈছে ভয়ংকৰ বিস্ফোৰণ ঘটা বিস্ফোৰণত বহু সংখ্যক ক্ষতিগ্রস্ত হৈছে এজোপা সেগুন গছৰ গ্ৰেট বোমা বিস্ফোৰণ হৈছে জেলেটিন টিস্কৰ জৰিয়তে সংঘটিত কৰা হয় বিস্ফোৰণটো প্ৰায় 5 কিলোমিটাৰ দূৰলৈ শুনা গৈছিল সেই শব্দ আৰু ঘটনাটো কেন্দ্ৰ কৰি এটা ব্যাপক আতংকৰ সৃষ্টি হৈছে সেই স্থানত আৰু ঘটনাৰ খবৰ প্ৰায় ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় কোনো দুষ্কৃতিকাৰীয়ে বিস্ফোৰণ সংঘটিত কৰা এটা সন্দেহ কৰা হৈছে আৰু ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে অনুসন্ধান অব্যাহত ৰাখিছে আৰক্ষীয়ে আমি সেই দৃশ্যাংক আপোনালোকক দেখুৱাইছো কিছু সময় পূৰ্বে এজোপা চেগুন গছৰ গুৰিত বোমা বিস্ফোৰণ ঘটে আৰু কাছাৰৰ ৰহমান নগৰ চাহ বাগিচাত সেই ভয়ংকৰ বিস্ফোৰণটো সংঘটিত হয় জেলেটিন টিস্কৰ জৰিয়তে সংঘটিত কৰা হৈছিলে বিস্ফোৰণটো প্ৰায় 5 কিলোমিটাৰ দূৰলৈ শুনা গৈছিলে সেই ভয়ংকৰ শব্দ আৰু তাৰ পিছতে এতিয়াও আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে কাছাৰৰ সেই ৰহমান নগৰ চাহ বাগিচাৰ যি ওচৰ চুবুৰী আছে তাৰ মাজত এতিয়াও ভয়ংকৰ বিস্ফোৰণৰ শব্দ শুনাৰ পিছত সকলো আতংকিত হৈ পৰিছে আৰু প্ৰায় 5 কিলোমিটাৰ দূৰলৈ শুনা গৈছিলে সেই বিস্ফোৰণৰ শব্দ জেলেটিন টিস্কৰ জৰিয়তে সংঘটিত কৰা হৈছিলে বিস্ফোৰণ আৰু কোনো দুষ্কৃতিকাৰীয়ে বিস্ফোৰণ সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে ইতিমধ্যে আৰক্ষীৰ দল গৈ তাত উপস্থিত হৈছে আৰু অনুসন্ধান আৰম্ভ কৰিছে আৰু সেই দৃশ্যাংশ আমি দেখুৱাই আছোঁ কাছাৰৰ ৰহমান নগৰ চাহ বাগিচাত সেই ভয়ংকৰ বিস্ফোৰণটো সংঘটিত হৈছিলে কিছু সময় পূৰ্বে সংঘটিত হৈছিলে এক ভয়ংকৰ বোমা বিস্ফোৰণ আৰু এজোপা চেগুন গছৰ গুৰিত সেই বোমা বিস্ফোৰণটো সংঘটিত হৈছিল আৰু 5 কিলোমিটাৰ দূৰলৈকে শব্দ শুনা গৈছিল আৰু যি ওচৰ চুবুৰী আছিলে সেই অঞ্চলত এতিয়াও ভয়ৰ আতংকময় পৰিৱেশৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে কাছাৰত সংঘটিত এই বোমা বিস্ফোৰণত বৰ্তমানলৈ কোনো ক্ষয় ক্ষতিৰ তথ্য আহি পৰা নাই যদিও ভয়ংকৰ বিস্ফোৰণ বুলি ক'ব লাগিব প্ৰায় 5 কিলোমিটাৰ দূৰলৈ শব্দ শুনাৰ বাবে আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে সেই অঞ্চলজুৰি আৰু ঘটনাৰ খবৰ পৰা ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ দল আৰু আৰক্ষীৰ দলে অনুসন্ধান আৰম্ভ কৰিছে তদন্ত আৰম্ভ কৰিছে বুলি ক'ব লাগিব কিন্তু কোনো দুষ্কৃতিকাৰীয়ে যি বিস্ফোৰণ সংঘটিত কৰিছিলে এই মুহূৰ্তলৈকে সেয়া কোনো দলে স্বীকাৰ কৰা নাই কোনে সেই বিস্ফোৰণ সংঘটিত কৰিছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে কাছাৰৰ ৰহমান নগৰৰ চাহ বাগিচাত যি কিছু সময় পূৰ্বে সেই ভয়ংকৰ বিস্ফোৰণটো সংঘটিত হ'ল সেই বিস্ফোৰণৰ শব্দ প্ৰায় 5 কিলোমিটাৰ দূৰলৈকে শুনা গৈছিল আৰু লগালগ তাত গৈ আৰক্ষী উপস্থিত হৈছে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ হৈছে জেলেটিন টিস্কৰ জৰিয়তে সেই বোমা বিস্ফোৰণ সংঘটিত হৈছিলে এই মুহূৰ্তলৈকে কোনো হতাহতৰ খবৰ আহি পোৱা নাই কোনো লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহি পোৱা নাই কিন্তু ইতিমধ্যে আৰক্ষী দল তাত গৈ উপস্থিত হোৱাৰ লগে লগে অনুসন্ধান আৰম্ভ কৰা হৈছে এজোপা চেগুন গছৰ গুৰিত সেই বোমা বিস্ফোৰণ ঘটোৱা হৈছিল